নমস্কাৰ ষ্টুডিঅত মই ময়ৰে মুহূৰ্তত এটা অতিকৈ ডাঙৰ খবৰ লৈ আহিছো কিন্তু চাকৰি প্ৰত্যাশীসকলৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ খবৰ ৰাজ্যত অনুষ্ঠিত হ'ব বৃহৎ নিয়োগ মেলা সৰ্ববৃহৎ নিয়োগ মেলা ৰাজ্যত অনুষ্ঠিত হ'ব কোন জিলাত সেই নিয়োগ মেলা অনুষ্ঠিত হ'ব সেই সম্পৰ্কে জনাম টাইম এইটৰ দৰ্শকসকলক কিয়নো আপোনালোকে তথ্য পাতি দেখুৱাই আপোনাৰ নথি পত্ৰ দেখুৱাই থিতাতে লাভ কৰিব চাকৰি এই মুহূৰ্তত খবৰ জনাই আছো ৰাজ্য চাকৰি প্ৰত্যাশী নিবনুৱাসকলৰ বাবে অতিকৈ জৰুৰী খবৰ হাতত মাত্ৰ কেইটামান ঘণ্টা বাকী আছে আপোনাৰ হাতত চাকৰি প্ৰত্যাশীৰ বাবে জৰুৰী খবৰ দক্ষতা নিযুক্তি আৰু উদ্যোগ বিভাগে আয়োজন কৰিছে বৃহৎ নিয়োগ মেলা গতিকে ৰাজ্যত সৰ্ববৃহৎ নিয়োগ মেলা অনুষ্ঠিত হ'ব যোগ্যতা দেখুৱাই থিতাতে লাভ কৰিব চাকৰি কোন জিলাত আপুনি এই নিয়োগ মেলাত অংশ ল'ব পাৰিব সেই সম্পৰ্কে জনাম কিয়নো ইতিমধ্যে জিলাসমূহ বাছনি কৰা হৈছে স্নাতক ডিগ্ৰীধাৰীৰ পৰা ন্যূনতম দশম শ্ৰেণীলৈকে ওলাইছে চাকৰি 23, 24, 27, 28 ডিচেম্বৰত অনুষ্ঠিত হ'ব বৃহৎ নিয়োগ মেলা আৰু মাত্ৰ কেইটামান ঘণ্টাৰ পাছতে নিয়োগ মেলা অনুষ্ঠিত হ'ব পুৱা 10 বজাৰ পৰা 3 বজালৈ মুকলি কৰিছে বিশেষ তাৎক্ষণিক সাক্ষাৎকাৰ আৰু সাক্ষাৎকাৰৰ জৰিয়তে আপুনি লাভ কৰিব চাকৰি যোগ্য হিচাপে বিবেচিত কৰিব স্নাতক এম ফাৰ্ম ইতিমধ্যে যিহেতু ন্যূনতম সীমা দিয়া হৈছে বিটেক ডিপ্ল'মা অসামৰিক ডিগ্ৰীধাৰী ইতিমধ্যে বাছনি কৰা হ'ব দশম দ্বাদশ শ্ৰেণী আৰু ITI উত্তীৰ্ণক সুবিধা দিয়া হ'ব জিলা নিয়োগ বিনিময় কেন্দ্ৰৰ উদ্যোগত আয়োজন কৰা হৈছে এই নিয়োগ মেলা প্ৰাৰ্থীসকলে লগত নিব লাগিব দুকপিকৈ ফটোসহ বায়'ডাটাৰ প্ৰতিলিপি আপুনি কি লগত নিব লাগিব সেই সম্পৰ্কে জনাই আছো এডমিট লগত নিব লাগিব মাৰ্কশ্বীটৰ লগতে যাৱতীয় নথি পত্ৰ প্ৰদৰ্শন কৰিব লাগিব শিক্ষাগত অৰ্হতা ইতিমধ্যে আমি জনাইছো 23 ডিচেম্বৰত কামৰূপ মেট্ৰ' বঙাইগাঁও মৰিগাঁও দক্ষিণ শালমৰাত অনুষ্ঠিত হ'ব এই চাকৰি মেলা বৃহৎ চাকৰি বজাৰ যিহেতু অনুষ্ঠিত হ'ব ধুবুৰী গোৱালপাৰা উত্তৰ লখিমপুৰ মংগলদৈ তেজপুৰতো অনুষ্ঠিত হ'ব 23 ডিচেম্বৰত নিয়োগ মেলা বিশ্বনাথ চাৰিআলি হোজাই গোলাঘাট শিৱসাগৰত 23 ডিচেম্বৰত অনুষ্ঠিত হ'ব এই নিয়োগ মেলা সোণাৰী ডিব্ৰুগড় তিনিচুকীয়া নলবাৰী নগাঁও 23 ডিচেম্বৰত নিয়োগ মেলা অনুষ্ঠিত কৰা হ'ব বৰপেটা যোৰহাটতো 23 ডিচেম্বৰত নিয়োগ মেলা হ'ব আপোনালোকে ভাগ ল'ব পাৰিব ইতিমধ্যে ৰাজ্যৰ বিভিন্ন জিলা যিহেতু বাছনি কৰা হৈছে 24 ডিচেম্বৰত ধেমাজিৰ ITI চৌহদত অনুষ্ঠিত হ'ব এই নিয়োগ মেলা 27 ডিচেম্বৰত কৰিমগঞ্জ কোকৰাঝাৰত অনুষ্ঠিত হ'ব নিয়োগ মেলা আপোনালোকে 27 ডিচেম্বৰত কৰিমগঞ্জ কোকৰাঝাৰত ভাগ ল'ব পাৰিব নিয়োগ মেলাত লগতে 28 ডিচেম্বৰত হাইলাকান্দিত অনুষ্ঠিত হ'ব নিয়োগ মেলা চাকৰি প্ৰত্যাশী নিবনুৱাসকলৰ বাবে অতিকৈ ভাল খবৰ জনাই আছো এই মুহূৰ্তত হাতত মাত্ৰ কেইটামান ঘণ্টা আছে কেইটামান ঘণ্টাৰ পাছতে ৰাজ্যত আৰম্ভ হ'ব চাকৰিৰ বজাৰ বৃহৎ নিয়োগ মেলা ৰাজ্যত আৰম্ভ হ'ব গতিকে চাকৰি প্ৰত্যাশীসকলে থিতাতে ল'ব পাৰিব চাকৰি নথি পত্ৰ দেখুৱাই থিতাতে আপোনালোকে চাকৰি ল'ব পাৰিব গতিকে সম্পৰ্কে সবিশেষ জনাবলৈ মোৰ সৈতে আছে সতীৰ্থ সাংবাদিক ভাৰ্গৱ দুৱৰা মই ভাৰ্গৱৰ সৈতে পোনপটীয়াকৈ সংযোগ স্থাপন কৰিছোঁ হয় ভাৰ্গৱ ইতিমধ্যে এক অতিকৈ ডাঙৰ খবৰ কিয়নো ৰাজ্যত যিহেতু নিয়োগ মেলা অনুষ্ঠিত হ'ব হাতত মাত্ৰ কেইটামান ঘণ্টা আছে চাকৰি প্ৰত্যাশীসকলে থিতাতে ল'ব পাৰিব চাকৰি ভাৰ্গৱ ময়ূৰী এটা কথা ক'বই লাগিব যে আচলতে নিবনুৱাসকলৰ বাবে এইটো এটা অত্যন্ত সুবৰ্ণ সুযোগ আপুনি তথ্য পাতি জমা দি যদি আপোনাৰ যোগ্যতা আছে আপুনি চাকৰি লাভ কৰিব অতি শীঘ্ৰে ঠাইতে আপুনি চাকৰি লাভ কৰিব 25খনকৈ জিলাত এই চাকৰি মেলা আয়োজন কৰা হৈছে আৰু এই যিসমূহ চাকৰি আছে এইসমূহ ব্যক্তিগত খণ্ডৰ চাকৰি চৰকাৰৰ উদ্যোগত এই বিশেষ পদক্ষেপ গ্ৰহণ কৰা হৈছে ৰাজ্যৰ নিবনুৱাসকলৰ বাবে আমি জনাই আছোঁ টাইমেটৰ দৰ্শকসকলক কোন জিলাত আৰু কোন ঠাইত এই নিয়োগ মেলা অনুষ্ঠিত হ'ব আৰু ইতিমধ্যে এটা কথা উল্লেখ কৰিছোঁ যে 22 ডিচেম্বৰ অৰ্থাৎ আজিৰে পৰা আৰম্ভ হৈছে ওদালগুৰি এই নিয়োগ মেলা আৰম্ভ হৈছে ওদালগুৰিৰ পৰা আৰম্ভ হৈছে আৰু কাইলৈৰ পৰা অৰ্থাৎ 23 ডিচেম্বৰৰ পৰা অনুষ্ঠিত হ'ব ৰাজ্যৰ বহুকেইখন জিলাত নিয়োগ মেলা আমি কৈ আছোঁ কামৰূপ মেট্ৰ' জিলা নিয়োগ বিনিময় কেন্দ্ৰ ৰিহাবাৰী গুৱাহাটী ইয়াত পুৱা 10 বজাৰ পৰা আবেলি 3 বজালৈকে নিয়োগ মেলা অনুষ্ঠিত হ'ব
এক প্রকার জিলা পর্যায়ত নিয়োগ মেলা অনুষ্ঠিত করা হয়েছে দক্ষতা নিয়োগ আর উদ্যমিতা বিভাগ অসম সরকারের বিশেষ উদ্যোগ বঙ্গাইগাঁও উদ্যোগিক প্রশিক্ষণ প্রতিষ্ঠান আইটিআই বঙ্গাইগাঁও ইয়াত অনুষ্ঠিত হব উদ্যোগ মেলা মরিগাঁও আইটিআই দন্দুয়া মরিগাঁও এই স্থানত অনুষ্ঠিত হব নিয়োগ মেলা দক্ষিণ হালমরা মানকাছৰৰ জনতা উচ্চতর মাধ্যমিক বিদ্যালয় খেলপথার খারুয়াবন্ধাত অনুষ্ঠিত হব নিয়োগ মেলা ঠিক একদরে ধুবুরীত ভোলানাথ মহাবিদ্যালয় খেলপথারত অনুষ্ঠিত হব নিয়োগ মেলা গোয়ালপাড়া গান্ধী ভবন বিওসির সমীপত গোয়ালপাড়া এ ঠাইত হব নিয়োগ মেলা গোয়ালপাড়াবাসীর উত্তর লক্ষিমপুর মহিলা আইটিআই সাবতী উত্তর লক্ষিমপুর ইয়াত অনুষ্ঠিত হব নিয়োগ মেলা ঠিক একদরে মঙ্গলদৈ জিলা নিয়োগ বিনিময় কেন্দ্র ইয়াত অনুষ্ঠিত হব নিয়োগ মেলা তেজপুরের জিলা নিয়োগ বিনিময় কেন্দ্রত অনুষ্ঠিত হব নিয়োগ মেলা বিশ্বনাথ চারিআলির ঘাহিগাঁও স্টেডিয়াম ফিল্ড ইয়াত অনুষ্ঠিত হব নিয়োগ মেলা হুজাই হুজাই যদি চাও তেনে হলে জিলা নিয়োগ বিনিময় কেন্দ্রত অনুষ্ঠিত হব গোলাঘাট গোলাঘাটের সরকারি উচ্চতর মাধ্যমিক বিদ্যালয়ত অনুষ্ঠিত হব নিয়োগ মেলা শিবসাগরত গড়গাঁও আইটিআই চহত শিমলুগুড়ি এই স্থানত অনুষ্ঠিত হব নিয়োগ মেলা পুয়া 10 বজার পর আবেলি 3 বজালেকে অনুষ্ঠিত হব এই নিয়োগ মেলা ডিব্রুগড়ত সরকারি আইটিআই বরবরুয়ার এই স্থানত অনুষ্ঠিত হব নিয়োগ মেলা তিনিচুকিয়ার আইটিআই অনুষ্ঠিত হব নিয়োগ মেলা ঠিক একদরে নলবাৰী জেলার সরকারি আইটিআই সরিয়হতলি এই স্থানত অনুষ্ঠিত হব নিয়োগ মেলা নগাঁওর জিলা নিয়োগ বিনিময় কেন্দ্রত অনুষ্ঠিত হব নিয়োগ মেলা বরপেটার আইটিআই ছোৱালী হোস্টেলত অনুষ্ঠিত হব নিয়োগ মেলা বরপেটা যখন নিবন যুবক যুবতী আছে বরপেটার আইটিআই ছোৱালী হোস্টেলত যাব লাগিব তাত গৈ এই নিয়োগ মেলার সুবিধা গ্রহণ কৰিব পাৰিব ঠিক একদরে যোৰহাটত আইটিআই রজাবাড়ীত অনুষ্ঠিত হব নিয়োগ মেলা ঠিক একদরে 24 ডিসেম্বর অর্থাৎ পাঁচদিনিয়া কার্যসূচী অনুষ্ঠিত হয়েছে এই নিয়োগ মেলা 22 ডিসেম্বর 23 ডিসেম্বর 24 ডিসেম্বর 27 ডিসেম্বর আর 28 ডিসেম্বর 24 ডিসেম্বরত ধেমাজিত অনুষ্ঠিত হব আইটিআই চৌহদত অনুষ্ঠিত হব নিয়োগ মেলা আর 27 তারিখে করিমগঞ্জ আর কোকরাঝার করিমগঞ্জের নগেন্দ্রনাথ তিলকসান এম ভি স্কুল মূলপথ এই স্থানত অনুষ্ঠিত হব নিয়োগ মেলা ঠিক একদরে কোকরাঝারের রাস মেলা ফিল্ডত অনুষ্ঠিত হব নিয়োগ মেলা আর অন্তিম দিন অর্থাৎ 28 ডিসেম্বর তারিখে হাইলাকান্দি জিলা পুথিভঁরাল চৌহদত অনুষ্ঠিত হব নিয়োগ মেলা আর কি কিনব প্রার্থীসকলে নিজের বায়োডাটার দুখনকৈ প্রতিলিপি লগত অনাটো বাধ্যতামূলক একথা উল্লেখ করা হয়েছে রাষ্ট্রীয় কেরিয়ার সেবা প্রকল্প অধীনত ভারত সরকারের এই উল্লেখনীয় পদক্ষেপ গ্রহণ করা হয়েছে যত নেকি যখন রাজ্যের নিবন যুবক যুবতী আছে যিকেইখন জিলার নাম আমি ইতিমধ্যে উল্লেখ করেছো সেই জিলা কেইখনের নিবন যুবক যুবতী সকলে চাকরি প্রত্যাশী সকলে তাত উক্ত স্থানত গৈ পেলায় নিয়োগপত্র লব পাৰিব নিয়োগ মেলাত যোগদান কৰিব পাৰিব আর তাত গৈ নিজের বায়োডাটা দি পেলায় যদি যোগ্যতা আছে তেনেহলে লগালো আসলতে তেওঁলোকে চাকরি লাভ কৰিব এই নিয়োগ মেলাত। মই ভার্গব দ্বারা এই মুহূর্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো আমাক অধিক তথ্য জনোৱাৰ বাবে। আর ইতিমধ্যে আমি সেই খবর জনাইছো রাজ্য চাকরি প্রত্যাশী নিবনুৱা সকলৰ বাবে অতিকৈ ডাঙৰ খবৰ অতিকৈ ভাল খবৰ কেইটামান ঘণ্টাৰ পাছতেই রাজ্যত আরম্ভ হব সর্ববৃহৎ নিয়োগ মেলা চাকরি বজার আরম্ভ হব রাজ্যত নথিপত্র দেখুৱাই থিতাতে আপুনি লব পাৰিব চাকরি আর ইতিমধ্যে আমি শিক্ষাগত অর্হতা যেহেতু বান্ধি দিয়া হয়েছে শিক্ষাগত অর্হতার সম্পর্কে আমি জানাইছো যোগ্যতা দেখুৱাই থিতাতে লাভ কৰিব চাকরি স্নাতক ডিগ্রিধারীর ন্যূনতম দশম শ্রেণীলৈকে চাকরি লব পাৰিব 23, 24, 27, 28 ডিসেম্বরত অনুষ্ঠিত হব বৃহৎ নিয়োগ মেলা আর সময় নির্ধারণ করা হয়েছে পুয়া 10 বজার 3 বজালেকে মুক্তি করেছে বিশেষ তাৎক্ষণিক সাক্ষাৎকার অর্থাৎ সাক্ষাৎকারের জড়িয়ে আপনার দিয়া হব চাকরি যোগ্য হিসাবে বিবেচিত করব অর্থাৎ শিক্ষাগত অর্হতা আপনার যোগ্য হিসাবে বিবেচিত হব যেহেতু স্নাতকের ন্যূনতম ডিগ্রিধারীর আপনি চাকরি লব পাৰিব শিক্ষাগত অর্হতা স্নাতক এম ফার্ম বিটেক ডিপ্লোমা লগতে দশম দ্বাদশ শ্রেণী আর আইটিআই উত্তীর্ণক দিয়া হব চাকরি জিলা নিয়োগ বিনিময় কেন্দ্র উদ্যোগত আয়োজন করা হয়েছে এই বিশেষ নিয়োগ মেলা প্রার্থী সকলে লগত নিব লাগিব দুকপিকৈ ফটো সহ বায়োডাটার প্রতিলিপি এডমিট মার্কশিটের লগতে যাবতীয় নথিপত্র প্রদর্শন করিব লাগিব 23 ডিসেম্বরত কামরূপ মেট্রো বঙ্গাইগাঁও মরিগাঁও দক্ষিণ হালমরাত অনুষ্ঠিত হব নিয়োগ মেলা ধুবুরী গোয়ালপাড়া উত্তর লক্ষিমপুর মঙ্গলদৈত 23 ডিসেম্বর অনুষ্ঠিত হব বিশ্বনাথ চারিআলি হুজাই গোলাঘাট শিবসাগর অনুষ্ঠিত হব এই নিয়োগ মেলা সোণাৰী ডিব্ৰুগড় তিনিচুকীয়া নলবাৰী নগাঁও
বৰপেটাত 23 ডিসেম্বৰত নিয়োগ মেলা অনুষ্ঠিত হ'ব 24 ডিসেম্বৰত ধেমাজি আইটিআই সৌহদত অনুষ্ঠিত হ'ব নিয়োগ মেলা 27 ডিসেম্বৰত করিমগঞ্জ কোকৰাঝাৰ 28 ডিসেম্বৰত হাইলাকান্দিত অনুষ্ঠিত হ'ব নিয়োগ মেলা পতি আমি হেই খবৰ জনাইছো ৰাজ্য চাকৰি প্ৰত্যাশী নিবনুৱাসকলৰ বাবে অতিকৈ ডাঙৰ খবৰ কিয়নো কেইটামান ঘণ্টাৰ পাছতে ৰাজ্যৰ আৰম্ভ হ'ব বৃহৎ চাকৰিৰ বজাৰ নিয়োগ মেলা অনুষ্ঠিত হ'ব 23 24 27 28 ডিসেম্বৰত অনুষ্ঠিত হ'ব বৃহৎ নিয়োগ মেলা ৰাজ্যৰ বহু জিলা ইতিমধ্যে বাছনি কৰা হৈছে এক জিলাৰ কোট কোট আপোনালোকে পৰীক্ষা বা আপোনালোকে মৌখিক পৰীক্ষা দিবৰ বাবে আপোনালোকে যাব লাগিব বা নথিপত্ৰ দেখুৱাৰ বাবে যাব লাগিব হেয়া পুনৰবাৰ আমি আপোনালোকক জনাম কিয়নো ইতিমধ্যে বহু জিলা উজনিৰ পৰা নামলি লৈ বহু জিলা নিৰ্বাচন কৰা হৈছে আপুনি কোন ঠাইত পতা হৈছে এই পৰীক্ষা বা পতা হ'ব এই পৰীক্ষা সেই সম্পৰ্কে আপুনি সবিশেষ জানিব পাৰিব যিহেতু ইতিমধ্যে শিক্ষাগত অৰ্হতা আপুনি স্নাতক ডিগ্ৰী ঠাইৰ পৰা ন্যূনতম দশম শ্ৰেণীলৈকে চাকৰি ওলাইছে স্নাতক ডিগ্ৰী ঠাইৰ পৰা দশম শ্ৰেণীলৈকে দশম শ্ৰেণীৰ নিবনুৱালৈকে আপুনি চাকৰি ল'ব পাৰিব আৰু সবিশেষ জনাবলৈ পুনৰ মই ভাৰ্গৱৰ সৈতে সংযোগ স্থাপন কৰিছোঁ হয় ভাৰ্গৱ ইতিমধ্যে টাইম এইটো দৰ্শকসকলক সবিশেষ জনাব ৰাজ্যত যিহেতু বৃহৎ চাকৰি মেলা মাত্ৰ কেইটামান ঘণ্টাৰ পাছতেই আৰম্ভ হ'ব গতিকে বহু জিলা বাছনি কৰা হৈছে সেই জিলাসমূহৰ কোন কোন ঠাইত আচলতে মৌখিক পৰীক্ষা দিবৰ বাবে যাব লাগিব চাকৰি প্ৰত্যাশী নিবনুৱাই ভাৰ্গৱ আমি ইতিমধ্যে উল্লেখ কৰিছোঁ আৰু পুনৰবাৰ জনাইছোঁ টাইম এইটো দৰ্শকসকলক যিসকল নিবনুৱা যুৱক যুৱতী আছে বা চাকৰি প্ৰত্যাশী আছে যিসকল ৰাজ্যৰ আৰু বিশেষকৈ যিসমূহ জিলা নিৰ্বাচিত কৰা হৈছে নিয়োগ মেলাৰ কাৰণে সেই জিলাসমূহৰ পুনৰবাৰ নামসমূহ কৈছোঁ সেই জিলাসমূহৰ কোন ঠাইত নিয়োগ মেলা অনুষ্ঠিত হ'ব সেই তথ্য জনাই আছোঁ টাইম এইটৰ দৰ্শকসকলক এক বৃহৎ পদক্ষেপ গ্ৰহণ কৰা হৈছে চৰকাৰৰ তৰফৰ পৰা কিন্তু এই সকলোবোৰ চাকৰি হ'ব ব্যক্তিগত খণ্ডৰ জিলা পৰ্যায়ত নিয়োগ মেলা অনুষ্ঠিত কৰা হৈছে দক্ষতা নিয়োগ আৰু উদ্যমিতা বিভাগ অসম চৰকাৰৰ এই বিশেষ উদ্যোগ আমি ইতিমধ্যে উল্লেখ কৰিছোঁ ৰাষ্ট্ৰীয় কেৰিয়াৰ সেৱা প্ৰকল্পৰ অধীনত ভাৰত চৰকাৰৰ এই পদক্ষেপ আৰু নিবনুৱাসকলৰ বাবে এয়া হৈছে এক সুবৰ্ণ সুযোগ তাৎক্ষণিক সাক্ষাৎকাৰ আৰু সাক্ষাৎকাৰৰ পিছতে আপুনি লাভ কৰিব যদি আপোনাৰ যোগ্যতা আছে তেনেহ'লে আপুনি লাভ কৰিব চাকৰি ওদালগুৰিত ইতিমধ্যে আজি অনুষ্ঠিত হৈ গৈছে এই নিয়োগ মেলা আৰু কাইলৈৰ পৰা কামৰূপ মেট্ৰ জিলা নিয়োগ বিনিময় কেন্দ্ৰ ৰিহাবাৰীত অনুষ্ঠিত হ'ব নিয়োগ মেলাত পুৱা 10 বজাৰ পৰা আবেলি 3 বজালৈকে অনুষ্ঠিত হ'ব এই নিয়োগ মেলাৰ ঠিক একেদৰে বঙাইগাঁৱৰ ঔদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠান ITI এই ঠাইত হ'ব নিয়োগ মেলা বঙাইগাঁৱৰ যিসকল নিবনুৱা যুৱক যুৱতী আছে যিসকল চাকৰি প্ৰত্যাশী আছে তেওঁলোকে ঔদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠান ITI লৈ যাব লাগিব তাত গৈ সাক্ষাৎকাৰ দিব লাগিব সাক্ষাৎকাৰ যদি উত্তীৰ্ণ হয় তেনেহ'লে তেওঁলোকে লাভ কৰিব এটা চাকৰি মৰিগাঁও ITI দণ্ডুৱাত অনুষ্ঠিত হ'ব এই নিয়োগ মেলা দক্ষিণ শালমৰা মানকছৰ জনতা উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰ খাৰুৱা বন্ধাত যিখন আছে জনতা উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰ তাত অনুষ্ঠিত হ'ব নিয়োগ মেলা ধুবুৰীলৈ যদি চাওঁ তেনেহ'লে ধুবুৰীৰ ভোলানাথ মহাবিদ্যালয় খেলপথাৰত অনুষ্ঠিত হ'ব এই নিয়োগ মেলা গোৱালপাৰাৰ গান্ধী ভৱন BOCৰ সমীপত এই ঠাইত হ'ব নিয়োগ মেলা উত্তৰ লখিমপুৰ মহিলা ITI সাৱতী উত্তৰ লখিমপুৰত অনুষ্ঠিত হ'ব নিয়োগ মেলা মঙলদৈ জিলা নিয়োগ বিনিময় কেন্দ্ৰত অনুষ্ঠিত হ'ব নিয়োগ মেলাৰ তেজপুৰৰ জিলা নিয়োগ বিনিময় কেন্দ্ৰত অনুষ্ঠিত হ'ব নিয়োগ মেলা বিশ্বনাথ চাৰিআলিৰ ঘাঁহিগাঁও ষ্টেডিয়াম ফিল্ডত অনুষ্ঠিত হ'ব নিয়োগ মেলাৰ হোজাইত যদি চাওঁ তেনে হোজাইত জিলা নিয়োগ বিনিময় কেন্দ্ৰতে অনুষ্ঠিত হ'ব এই নিয়োগ মেলাৰ যিসকল হোজাই জিলাৰ যিসকল নিবনুৱা যুৱক যুৱতী আছে তেওঁলোক যাব লাগিব জিলা নিয়োগ বিনিময় কেন্দ্ৰ হোজাই গোলাঘাটৰ যিসকল নিবনুৱা যুৱক যুৱতী আছে যিসকল চাকৰি প্ৰত্যাশী আছে তেওঁলোক যাব লাগিব গোলাঘাট চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ তাত গৈ তেওঁলোকে সাক্ষাৎকাৰ দিব লাগিব সাক্ষাৎকাৰত উত্তীৰ্ণ হোৱাৰ লগে লগে লাভ কৰিব তেওঁলোকে এটা চাকৰি শিৱসাগৰত যিসকল চাকৰি প্ৰত্যাশী আছে তেওঁলোকে গড়গাঁও ITI চৌহদলৈ যাব লাগিব য'ত শিমলুগুৰি আছে গড়গাঁও ITI চৌহদ তাত গৈ তেওঁলোকে সাক্ষাৎকাৰ দিব লাগিব কাইলৈ মাত্ৰ কেইটামান ঘণ্টা আছে কাইলৈ সময় পুৱা 10 বজাৰ পৰা আবেলি 3 বজালৈ অনুষ্ঠিত হ'ব এই নিয়োগ মেলা সোণাৰী BPBM উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত অনুষ্ঠিত হ'ব নিয়োগ মেলা ডিব্ৰুগড়ৰ চৰকাৰী ITI বৰবৰুৱাত অনুষ্ঠিত হ'ব নিয়োগ মেলা তিনিচুকীয়াৰ ITIত অনুষ্ঠিত হ'ব নিয়োগ মেলা নলবাৰী চৰকাৰী ITI সৰিয়তলী এই ঠাইত হ'ব নিয়োগ মেলা নগাঁৱৰ জিলা নিয়োগ বিনিময় কেন্দ্ৰত অনুষ্ঠিত হ'ব নিয়োগ মেলা বৰপেটাৰ ITI ছোৱালী হোষ্টেলত অনুষ্ঠিত হ'ব নিয়োগ মেলা আৰু যোৰহাটৰ ITI ৰজাবাৰীত অনুষ্ঠিত হ'ব নিয়োগ মেলা এয়া হৈছে কাইলৈ যিকেইখন ঠাইত যিকেইখন জিলাত অনুষ্ঠিত হ'ব নিয়োগ মেলা তাৰ সবিশেষ জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক ঠিক একেদৰে 24 ডিচেম্বৰ ধেমাজিত অনুষ্ঠিত হ'ব ITI চৌহদত অনুষ্ঠিত হ'ব নিয়োগ মেলা পুৱা 10 বজাৰ পৰা আবেলি 3 বজালৈকে
27 ডিসেম্বৰত করিমগঞ্জ আৰু কুকৰাজাৰ করিমগঞ্জৰ নগেন্দ্ৰনাথ তিলকসান এমভি স্কুলত অনুষ্ঠিত হ'ব নিয়োগ মেলা আৰু কুকৰাজাৰৰ ৰাখমেলা ফিল্ডত অনুষ্ঠিত হ'ব নিয়োগ মেলা আৰু 28 ডিসেম্বৰ অন্তিম দিন সেই অন্তিম দিনটোত হাইলাকান্দিত অনুষ্ঠিত হ'ব নিয়োগ মেলা জিলা পুথিভঁৰাল চৌহদত অনুষ্ঠিত হ'ব এই নিয়োগ মেলা ভাৰ্গৱ দুৰা অধিকৃত জনাবলৈ পুনৰবাৰ আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো আৰু ইতিমধ্যে আমি জনাইছো ৰাজ্যৰ নিবনুৱাৰ বাবে অতিকৈ ডাঙৰ খবৰ মাত্ৰ কেইটামান ঘণ্টা আছে কেইটামান ঘণ্টাৰ পাছতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিভিন্ন জিলাত অনুষ্ঠিত কৰা হ'ব নিয়োগ মেলা